কথা বিলাক কই থাকে হ্যাঁ আমার নিজর বউখন কি আমি খারাপ কথা কইতে পারু নাকি হ্যাঁ গতনার হুত্রপাত নহরে নবখনর গাত জিনে ভাইছে নাকি মানে পুনত কথা ফাটি আছিলে মানে কথা বিলাক কই থাকোতে কি বা জিনে ফোন নিছিনে লাগিছে কোনত জিন ইয়াতেন নাকি সিঙা গৰু নিছিনাকে এৰি দিয়া কত এৰি দিলু আজি মই তাইক বহুত কথাই বুজাইছো মোৰ বুধে বুজিব নবুজিলে কিন্তু এইখন ঘৰৰ দুৱাৰ চিৰ জীৱনৰ কাৰণে বন্ধ হৈ যাব মনত ৰাখিব আমাৰ গায়ৰ পইচা দিতে লাগিব আগতে যেন গতনার সূত্রপাত অনুসরে আমাক ব্যবসায় করি বলে আম্মা খুনে তেহাদি সহায় করেছিল আপনি সব বরবাদ করে ফেলাইছে আজকে আমাক তেহা দিও নহলে আপনার বাইকটা দিও ও এতো দিন ডকাইত উলাইছে এই তই এনেকে দিনতে ডকাইত কই বলে উলাইছ তোক যে মই জেলত দিব পারো তো জানো আপনি কি আমাত কই বেশি তানাত গই ফাইছে বা গুখাই গৌরব তো সুয়া আজি আপনার উপর ক্যাশ মারি আছো সাই থাকো আপনি আমার গায়ে সুর করেছে তেহা দিম বলে দিয়া নাই কি ভাবিছে এই গুখাই এই গুখাই হেতে এইটো মানে নাই এইটো কিবা এটা কৰিব লাগিব কথাটো শুনচোন না না সেইবিলাক কথা নহব সেইবিলাক কথা নহয় হেই যে স্যার আমি বহুত ডাঙর সমস্যাত পড়েছো আমি একটা ক্যাশ মারিম বলক শুন টানাত যাও ও কি হল কি সমস্যা ঘৈনিয়ারে পিটিলে কিনো কথা বিলাক কয় হে হে দিয়াই ককাই খুনে যেন আমাকে একদম বরবাদ করে ফেলাইছে হেটু কথা হে কইছো আমি যেন তার উপরত একটা ক্যাশ মারুম আচ্ছা তোর গায়ে ঘুরাই দিয়া নাই ন দে গরুসুর কেসেটা দিতে কিন্তু স্যার কথা হইল কি গতনার হুত্রপাত অনুসরে মানে গায়কন রাখি তো সে বিষ দেয় কিন্তু পারাম করিম বলে যেন আবার লই আইছে নহয় ৰাম এই বেঙা মফি গোহাঁইতে কথাটো বুজা নাই এক মিনিট তই আমাৰ কুবেৰৰ পৰা গৰু নামত পইচা লৈছো লৈছো এডভান্স ৰুহে লৈছো সেইটো দেখোন এতিয়া ফাৰ্মতে লগালো মুঠতে সি পইচা দিছে লৈছে গৰু তাৰ কিন্তু আমাৰ কি হ'ব ছাৰ তোক কি পইচা দিব হে হে দায়িত্ব অ মফি টকা লাগে তো হ'ব যা বন্ধু চন্দুৱে একো নালাগে যা কমপ্লিট টকা দি দিম তোক ঐ সি কিমানত কিনিছিলে কম একেবাৰে কম মাত্ৰ 10,000 টকা মাত্ৰ 10,000 ফচিবি আমাৰ কুবেৰো ফচিব দি দিবি দিম বাৰু কিন্তু এতিয়া 100 টকাটো দিও মোৰ তেল ভৰাবলৈ পইচা নাই হে যে ফুলিছ ককাই আপোনাক কিন্তু বহুত খারাপ মানুষ বুলি ভাবিছিলো কিন্তু আপনি যেন বহুত ভাল মানুষ আছে মই সাক্ষী থাকিলো ই তোক টকা দিব দিব লাগিব ও বিয়েন্দা মো অবস্থাটো একদম বেয়া মই কিস্তিতহে পাৰিম হ'ব কিস্তিত যে পাইছ লৈ ল হেতু দিয়ক এইটো কেছ মীমাংসা কৰাৰ তোৰ খৰচ কিবা প্ৰব্লেম পালে কবি মই আছো গুচ হাই আল্লাহ সেইসব কি ব্যাপার যা হোক কিস্তিত তুন পাম এই কেতিয়া দিম ভাবিছে চাহ পয়সা আছে না চাহ একে অবস্থা বেয়া হয়ে আছে কালে 11টা বাজার পিছত আহিবি কিবা এটা কইম যা 11 বাজার ফাঁসত হইলো কিন্তু দিতে লাগব কইয়া দিলাম অহন যাই আ গোখা কোনচুর কোন মই আক কিস্তে 10 টাকা কাহে পারিম চাহ ৰ বিস্কুট দিম নেকি নালাগে এতিয়া যিখিনি আছে তহঁতেই খাবি মাত্ৰ চিজিল হৈ থাক মই দেখোন চিজিল হৈ আছো আমাৰ কাপোৰ কানিও লেতেৰা হয় সেইখিনি আমি চাৰ্ফ চাবোন চৌদা দি ধুই চাফা কৰি লওঁ মই দেখোন আজিকালি কাপোৰ ধুৱেই হ'ব বাৰু তোমাৰ যদি কিবা ধুব লগা আছে দিবা মই ধুই দিম তোৰ মোৰটো মই বুজাইছোঁ এটা তাই বুজিছে এটা কথাবোৰ ভালকৈ বুজি ল
কোৱা। তোৰ গাটো চেকা এটা লাগিছে, সেইবোৰ চিন্তা ভাৱনা কৰি থাকিব নালাগে। তই জুবুৰিয়াই জুবুৰিয়াই ধুই মনটো পৰিষ্কাৰ কৰ। মনটো জুবুৰিয়াই? দৰকাৰ হলে চকুচি এচাৰি চাফা কৰি পেলা। এই অৰ্ণৱে হওক বা বেলেগ কোনোবাই হওক, তোৰ মনত যাতে দাগ নাথাকে একেবাৰে ৰ'দত শুকুৱাই কণকণীয়া কৰি পেলা। বুজিছনে নাই? বুজিছো, মানে সমস্যা এটাত পৰিলো নহয়, এতিয়া মনটো চাৰ্ফত কেনেকৈ দিওঁ? হে গাধী, তোক গা ধুই উঠি ৰ'দ লৈ থাকিবলৈ দিয়া নাই, আগতে যি কৰিলি কৰিলি, এতিয়া সকলো পাহৰি যা। এই অৰ্ণৱ নামৰ চেলাপতি যুগটোৰ পৰা আঁতৰত থাকিবি, একদম সকলো পাহৰি নতুন মানুহজনী হৈ যা। পুৰণা কাপোৰ ধুই ইস্ত্ৰি কৰি পিন্ধাৰ দৰে তোলে এই অলগদ্ধটোতকৈ ভাল সম্বন্ধ আনিম। ৰচোন, মানুহে যে কোৱা কৰি কৰিছে, অৰ্ণৱৰ বাহিৰেও তই বেলেগ ক'ৰবাতো খেলি মেলি কৰিছ নেকি? ই আমি তেনেকুৱা নহয়ো। সাৱধান, হাজাৰ হওক মই তোৰ বাপেৰ, তোৰ ভালৰ কাৰণে বুজাইছোঁ, মনত ৰাখিম, বুজিছ? হ'ব, বুজিছোঁ। ৰ, কি বুজিলি? স্ত্ৰী মাৰিব লাগিব। অঁ, মনত একদম নতুন ফিনফিনিয়া, যা। এইবোৰ মানে মই যিটো কামতে চকু নিদিওঁ নহয়, আজি এই কুটকুৰটোৱেতো এইবোৰ চকুৰে নেদেখি দিনৰ দিনটো খালি বন বনাই ফুৰিব, আৰু এজনেতো খেলি মেলি কৰিবহে জানে। যিমানেই চিজিল কৰিবা আৰু সিমানেই তেওঁ খেলি মেলি কৰিব। আৰু এইবোৰ চে কিবা দৰকাৰী কাগজ নেকি? এইবোৰ এনেকৈ থ'ব লাগেনে? নকবি আৰু। হ'ল কি? সেই গৰমত এখন ঠেলি অনাটো ধেমালি পাইছো। কি হ'ল, ষ্টাৰ্ট হোৱা নাই? অঁ, তাকে চাচোন, এই বন্ধু বুলি অকণ হেল্প এটা কৰিবি নেকি? খেলি দিব লাগে। অঁ, ৰ, উঠ এক মিনিট। বিৰাট গম পৰিছো, সদায় সদায় মানুহ শক্ত গাব সেইবিলাক কথা হ'ল নেকি? হে আজকে আমি তানাত গৈ কেচ মাৰো মে মাৰো। ছাৰ ছাৰ, এক মিনিট আমাৰ কথা শুনকচোন ছাৰ। কি হ'ল? মানে ছালাম আলাইকুম ছাৰ। ওয়ালাইকুম ছালাম। এই যে ছাৰ, আপুনি আৰু আমিতো এক ধৰ্মৰে মানুহ। কথাটো কি হ'ল সেইটো ক। আমি একটা কেচ মাৰো। ক'ত কি যেন কৰিলি? অ, কেচ কৰিবলৈ এখানে ধৰ্ম মানুহ বিচাৰিছ? না না, বহুত তগিছে নহয়, ইমান কি তগি থাকিলে মানুহে কি ধৈৰ্য ধৰিব পাৰে নেকি? হে তোৰ কেচ কি সেইটো ক। এই যে ছাৰখন চাবচোন, হে আমাৰ জানো কি ঘৰতে আছে, আমি খাইছো, সি খাইছে, আগিছে, মুটিছে, আমি চাফা কৰিছো। কি হ'ল, তোৰ বিবিৰ কিবা বেমাৰ হৈছে? হাই আল্লাহ, আমাৰ বিবিৰ বেমাৰ কহন? তই যে এইবোৰ চাফা কৰিব লগা হৈছে! কি যেন কথাবিলাক কয়, আমাৰ যেন জানো কি হাৰাইছিল। কি হাৰাইছে ভালকে ক। হে হে দেখ, আগতে আপোনাক কৈছিলাম, হে দিয়াই যেন আমাৰ জানো কিক লৈ আগিছেগা, তাৰ ওপৰত আমি একটা কেচ মাৰো। দিয়াই? আৰু তই কেনেকৈ যেন লিখি নিছে বুলি? হে হে দেখোন কাটাং, আমি সদায় দেখি আছো নহয়, আমাৰ যেন কলিজা ফাটা জায়গা। এতিয়া ক'ত আছে বিয়াই লগত? আমি দেখাই দিম বলক ছাৰ, আমি একটা কেচ মাৰি পেলাই হিয়াৰ ঘৰত লৈ যাম বলক ছাৰ, আমি কম আগাত পাইছো ছাৰ, চলক ছাৰ। ঠিক আছে বল। হে ৰ'ব ৰ'ব, আপুনি গাই কিনিবলৈ পইচা কাক দিছিল? কাক দিছিলোঁ মানে, সৌটো সৌটো গৰুক দিছিলোঁ। অ' সংস্কৃত পণ্ডিত, ৰ এফালে মাতিছে বৌ। চে ফচিলোঁ নহয়। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কি হ'ল? এ ৰহ, ঘাম বাহিৰ হৈ গৈছে। একো নহয় দে, ঠেল, বন্ধু নহয় জানো? বন্ধু ঠেল।
ইমানকে ঠেলিলো এখন ষ্টাৰ্টে ন এখন কি বাহন ৰহ মা ঘৰ পালোহি যেতিয়া এতিয়া সব ঠিক হৈ যাব তাৰমানে ফুকনদাৰ মা ফুকনদাৰ মাক কেতিয়াবা বাইকৰ মেকানিক হ'ল আহা তই কথাটো বুজা নাই অ' বাইক চলাওঁতে তেলৰ প্ৰয়োজন হ'ব নে নহয় মানে মই কি সেইটো কথা নাজানো নেকি নহয় অ' মই বিচাৰিলে মায়ে তেল ভৰাবলৈ কিবা এটা নিদিব নেকি আৰে দাদাৰ কাৰণে কিমান তেল পুৰিলোঁ আৰে জীৱনটোৱে পুৰি ছাই কৰি দিলোঁ অ' তাৰমানে তেল নাই কাৰণে তই বাইকখন ঠেলি আনিছিলি তেন্তে মোক ঠেলিবলৈ লগাইছিলি কিয় অ' মই জানো বাইকখন বেয়া হৈছে বুলি কৈছোঁ মই বাইকখন ঠেলি ঠেলি ভাগৰ লগাত তোক অলপ হেল্প বিচাৰিছিলোঁ আৰু তই মোক হেল্প কৰি দিলি বাৰু হ'ব দে থেংকছ ইয়াৰ হেই পাগল চব তোক হেল্প কৰিবলৈ গৈ মই চাইকেল তাতে পেলাই থৈ আহিছোঁ আৰু তোৰ সুবিধা লৈছোঁ তই এনেকৈ বিপদত পৰিলে মোক আৰু কেতিয়াও নকবি হেঁ কি কথা ক'বলৈ আহিছোঁ তই নিজে তোর গরু দিয়া নাছিলি কথা কব আইছে না না স্যার আমার জানো কি জান আমার গরু পড়া সুর করি আনিছে বলছুন তোতে ইয়ার গাই সুর হইছে আর সুর হা গাই আপনা ঘর আছে কি কথা কই হে মই 10 টম টকা দি কিনি আনিছো ওই মোছনা পলাই যা কেস টুট লৈ পুলিশ আইছে নেকি আরে কেস দিছে কার উপর নাই নাই বুঝো আমি আর টকাকে বাই ঠেল ঠেলি পার হই যায় ভাল ঠেলি ঠেলি মানে তই ঠেলি দিবি আকৌ বন্ধু নহয় তই যি কৰ কৰ হা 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 আমাৰ বল ৰ'ব ৰ'ব আপুনি গাই কিনিবলৈ পইচা কাক দিছিল কাক দিছিলোঁ মানে সৌটো সৌটো গৰুক দিছিলোঁ অ' সংস্কৃত পণ্ডিত ৰ ৰ এফালে মাতিছে বৌ চে ফচিলোঁ নহয় কলিতা দেই মা কসম ইমানবোৰ প্লেনিং কৰাৰ পাছতো তই ঘৰৰ পৰা পলাই আহিব নোৱাৰিলি কিয় আৰে মই নাযাওঁ বুলি নোযোৱা কৈ আছো নেকি বাদ দে প্লেনিং চেনি চাইকেলত উঠ আৰু বল দেহেত পাগল হৈছ নেকি মানুহে নেদেখিব নেকি মা কসম ৰে মানুহেতো এনেও গম পাব এ নাই নাই চাচোন মোৰ বুকুখন কঁপি গৈছে উশাহটোৱে ঘূৰি নহা হৈছে তই এনেকে ভয় কৰি থাকিলে কাৰ হেৰিটো হ'ব নহয় মানে হঠাৎ খুৰা বা দেউতাহঁতে যদি গম পায় আকৌ লৈ আহে মই মানুহৰ ওচৰত মুখ দেখাব নোৱাৰা হৈ যাম ভালকৈ প্লেনিং কৰি ল'ব লাগিব মা কচম তোক নিয়াটোতো একদম খাটাং এতিয়া তই জানা তোৰ সৈতে কথা পতা দেখিলে ডাঙৰ কথা হ'ব আই ডোণ্ট কেয়াৰ তোৰ কাৰণে তোৰ কথা চিন্তা কৰি যাওঁগৈ বাৰু উফ মাক কিমান পতাই আজি খুৰীৰ ঘৰলৈ আহিলোঁ কি যে হ'ব মানে কভি কভি মেরে দিল মে খয়াল আতা হে গায়কীটো ভাল এটা তোৰ বজদাখন কেনেকৈ বজাওঁ নহয় মইতো কৈছোঁ গৰু পইচাটো দি দিম বুলি মানে এক্সিডেণ্টলি হোৱা দুৰ্ঘটনা নহয় মই কৈছোঁ পইচাটো উভতাই দিম ন বিচদা বাপেৰ মোৰ তই ক'ৰ পৰা কি কৰ মই নাজানো মই পইচা দিছোঁ মোৰ বস্তু পাব লাগে অ' মই ভাবিছিলোঁ বিশ্বাসত লৈ ফাৰ্ম এখন কৰাৰ কথা কিন্তু নেচেল আমি মনত বল বান্ধিলে ফাৰ্মখন এতিয়াও কৰিব পাৰোঁ হ'ব দাৰ বহুত ভাও দেখিলোঁ তহঁতৰ এ ৰ'ব ৰ'ব কথা হ'ল তহঁতে ইয়াতে তহঁত নহয় সি হৈ তই ইয়াৰ পইচা উভতাই দে যদি নিদিলি কথা ভাল নহ'ব কিন্তু হ'ব মই ইমান কাঠ ছিটিয়া মানুহ নহয় না না ছাৰ সি যেন আগতেও দিম কৈয়া দিয়া নাই ভগৱানৰ শপতো এই ছাৰৰ মূৰত ধৰি ছাৰৰ ষ্টাৰ্ট ধৰি শপত খাই কৈছোঁ তোক যে পইচাটো দিম মই খাটাং ছাৰ মোৰ অৱস্থাটো খুব বেয়া মই পইচাটো কিস্তি কিস্তিকৈহে দিব পাৰিম এই যে ছাৰ আপুনি কিন্তু সাক্ষী আছে এই যে না দিলে কিন্তু জেল যাইতে লাগিব কি হ'ল কিবা বিচাৰিছা এইয়া পাকঘৰত কিবা বস্তু নাই ন মোক ফোন কৰি দিয়া হ'লে মই লৈ আহিলোহেঁতেন এতিয়া চাহ কৰিব নালাগে বুজিছা এইখন কি কাগজ গৰম বাচন ধৰিবৰ কাৰণে কাগজ ব্যৱহাৰ নকৰিবা বুজিছা কাপোৰ ল'বা এইখন পঢ়ক বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ অ মা অ ক'ত গ'ল
ইয়াতো নাই। মা, ও মা, আরে মা, মই চিঞৰি চিঞৰি কি ফুলাই দিছো, কেপে কোৱা নাই যে। বেছি পেক পেকাই নাথাকিবি। ৱা, মানে মই পাতিহাঁহৰ নিচিনা পেক পেকাই থকাহে হলো। আপুনিতো মা ৰখাৰ দিব পাৰে ন। চুপ থাক বুলিছো নহয়, এনেই মোৰ মাথা গৰম হৈ আছে। অ, আপোনাৰ আকৌ কি হ'ল? বাপৰে, একেবাৰে ৰণসন্ধি মূৰ্তি ধৰি আছে, বেছি একো নুসুধাই ভাল হ'ব। লাতম, হেৰা শুনিছানে? ৰণচন্দী হৈ আছে। মই এটা ইণ্টাৰেষ্টিং কথা কব খুজিছিলো। লাগে ফায়াৰ ব্ৰিগেড, আপুনি আকৌ এছটিচি বাছ আনিলে কিবা কামত দিব নেকি? ৰচোন, ঘটনাটো হৈছে কি? ভালকৈ কিবা এটা ক'লেহে জানো, ট্ৰাই কৰিব খুজিছিলোঁ, লাভ নহ'ল, এইবাৰ আপোনাৰ পাল। যা, তই অলপ আগফালে যা। কিয়? মোৰ আগত আপোনাৰ লাজ লাজ ভাৱ এটা হে ন। তোক মই যাবলৈ কৈছোঁ নহয়। সাধাৰণ কথা, কিন্তু কি হল, কিবা বিচাৰিছা? হেয়া, পাকঘৰত কিবা বস্তু নাই ন, মোক ফোন কৰি দিয়া হলে মই লৈ আহিলোহেঁতেন, এতিয়া চাহ কৰিব নালাগে বুজিছা। এইখন কি কাগজ? গৰম বাচন ধুবৰ কাৰণে কাগজ ব্যৱহাৰ নকৰিবা বুজিছা, কাপোৰ ল'বা। এইখন পঢ়ক। চশমাযোৰ ক'ত থলো? এইযোৰ, এইযোৰ লওক, পঢ়ক। বাচন একেবাৰে আখৰবোৰো চিহাইবোৰ বিয়পি গৈছে, বহুত পুৰণা হ'বলা। মৰমৰ যা ম সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুক এটুক কৈ ৰংবোৰ জমা হয় উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ বাহ অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।